শাক পাচলি এটাও নবহা হ'ল। খেতিয়কৰ সেই একেবাৰে পানী থান অপচৰা অৱস্থা হৈছেগে। কিনো হ'ব এনেকে নাজানো আৰু। সেই তাহানিতে সেই দুখ পোৱা সেই জোঁৱাইটো পানীত পৰি দুখ পাৰো, এই আজিলৈকে খবৰ খাতি নাই, বিয়াখনটো পিছ পৰিলেই আপোনাৰ এইবোৰ কেবাৰে কাম হোৱা নাই। আও মই কি কৰিব লাগে, হে মই কি কৰিব লাগে, মোৰ কাম মোক সকীয়াই দিব নালাগে, মই জানো কি কৰিব লাগে। অ' মই হপা সেই হ'বলগীয়া জোঁৱাই আলপচন ধৰিব লাগে, মই তেনেকুৱা বিধৰ মানুহ নহয় কিন্তু দেই, তোমাক কে মই সকীয়াই থৈছোঁ। আও মুখখন বৰ চলালে যে, আপোনাৰ এনেকুৱাবোৰ কথাৰ কাৰণে হাতত যিটো পাইছে এতিয়া সেইটো হেৰুৱাবগৈ। জোঁৱাইটোৱে ভালো পাই লওক, যিমান পাৰি সোনকালে বিয়াখন ঠিক কৰিব লাগে আৰু, হয়নে? অঁ অঁ হ'ব বাৰু দে, ঠিক আছে, হ'ব ৰাখিছোঁ। আপোনাৰ দ্বাৰাতো একো নহ'বই, ভণ্টিয়ে মই যাম আৰু। যোৱা যোৱা, একেবাৰে বিয়াখন ঠিক কৰি আহিবা, এইটো চিটুৱেশ্যনতে, কভিডৰ চিটুৱেশ্যনতে যদি নাপালো নহয় পিছত সেই পইচা পাতি বৰ খৰচ হ'ব, মানুহ দুনুহ এতিয়া নামাতিলেও হ'ব, ভালেই হ'ব। এই মানুহজন মানে পইচা পইচাকে মৰিব। কিয় মাতি আনিলি মোক ইয়ালৈ? কম ৰহ, ক'বলৈতো বহুত কথা আছে, কিছুমান কথা কোৱাৰ সময় উকলি গ'ল। বাৰু দে, থেংক ইউ পাপৰি, তই যদি মোক সহায় নকৰিলি হ'লে, পুলিচ ইন্সপেক্টৰজনক যদি কৈ মোক তই জেলৰ পৰা নলিয়ালি হ'লে, মই চাগে অতদিনে জেলতে থাকিলোহেঁতেন। হ'ব দে, তই মোৰ ভাল ফ্ৰেণ্ড হয়, তোক যদি মই সেইখন সহায় কৰিব নোৱাৰোঁ কিহৰ ফ্ৰেণ্ড আকৌ? কিন্তু তই যিবোৰ কৰিছিলি একদম ভাল নকৰিছিলি, আগলৈ আৰু তেনেকুৱা ভুল নকৰিবি। আৰু তই মুখ খুলি কিয় কথা ক'ব নোৱাৰিলি? মনৰ কথাবোৰ মাহঁতৰ আগত ক'ব লাগিছিল, আৰু যদি মই নতুন বছৰৰ দিনা সেয়া নকৰিলোহেঁতেন, তই আজি সেই টপাটোৰ লগতে থাকিবলগীয়া হ'লহেঁতেন। সেইবুলি তই সেইবোৰ পাগলা নেকি কৰিব লাগে? তই মোৰ চকুলৈ চাই কচোন যে তই সেই টপাটোৰ লগত সুখী হ'ব পাৰিবি, ক। যদি ক'ব পাৰ তেনেহ'লে মই টপাটোৰ ওচৰত গৈ পিনি ক্ষমা খুজি থৈ আহিম তোৰ বাবে। আচলতে মই মাহঁতক কষ্ট দিব নোৱাৰিছিলোঁ, নোৱাৰোঁ মই মাহঁতক কষ্ট দিব, সেইবাবেহে মই ঘৰত কথাবোৰ ক'ব পৰা নাছিলোঁ। হ'ব দেচোন, এতিয়া চকু পানী মোচ, কান্দি থাকিব নালাগে, যা ঘৰলৈ যা, মোক বেয়া পাই নাথাকিবি তই, তই মনে বিচৰা মানুহজনৰ লগত বিয়া হৈ গ'লে ময়ো সুখী হ'ম। ঠিক আছে দে, তয়ো ভালকৈ থাকিবি। বিচৰা মৰম দিবানে মৰমী মোৰ, তুমি ল'বা জানো দুহাতে আদৰি মোৰ। চাল্লা, সঁচা প্ৰেম কৰিলে এয়াই কষ্ট হয়। বাৰু দে পাপৰি, তই ভালে থাকিলে মই সুখী হ'ম, তোৰ কাৰণে এইখিনি কষ্ট মই সহ্য কৰিব পাৰিম, একো নাই, ভাল পাওঁ যে তোক। মই হ'লো লাল দেই, আপুনি আকৌ সেই অকল বাৰীখনতে লাগি থাকিব, ইফাল ইফাল আকৌ চাব, মই ওলালো। আৰু যোৱা যোৱা, বিয়াখন একেবাৰে ঠিক কৰি থাকিবা আকৌ দেই, নহ'লে আকৌ সেই কৰোণা সদায় ৰিণ থাকে, কৰোণা গ'লেগৈ আকৌ বিয়াৰ খৰচ বাঢ়িব, সেইবোৰ আকৌ মই বহন কৰি থাকিব নোৱাৰিম। এই মানুহজন মানে পইচা পইচাকে মৰিব। এই খং কৰি লাভ নাই মোক, খং কৰি থাকা যিমান কৰা, মোৰ পইচাৰে নিয়ে গছত লগা নাই। আমি এইটো ফোন কৰিবলৈ নহ'লে আৰু দে, বেয়া চেয়া নাপাব আৰু,
বেয়া পাবলৈনো কি আছে? আপোনাৰ ছোৱালীৰ বাবে মোৰ ল'ৰাটোৰতো বদনাম হ'লেই। আৰে কথাবোৰ তই এনেকৈ কৈছ যে, আমিতো তহঁতক বেয়া পোৱা নাই, আৰে তই মোক কিয় বেয়া পাইছনো? ছোৱালীজনী যদি বেলেগৰ লগত এফেয়াৰ চলি আছিল তইতো মোক জনাব লাগিছিল, তইতো মোৰ লগৰ হয় ন? আচলতে আমাৰ ডাঙৰে তেনেকুৱা ছোৱালী নহয়, আপোনালোকে ভুল বুজিছে। আমি ল'ৰাটো খবৰ ল'বলৈ আহিছো, তই বাৰু কিয় এনেকুৱা কৰিছ? ল'ৰাটোৱে ভাল পাইছে নে তাকে খবৰ ল'বলৈ আহিছো। আমাৰ ডাঙৰাই মনটো একদম মাৰি আছে বুজিছে, সুধিয়ে আছে তেওঁ ভাল পাইছে নে পাইছে নে, খবৰ ল'বলৈ তাইহে আমাক পঠিয়াইছে, একদম তত দিয়া নাই গম পাইছেনে? আৰে আপোনালোক ইমান দিনৰ মূৰত একো খবৰ খাতি নকৰাকৈ আহক আহক। নক'বা আৰু, তোমালৈ মনত পৰিল সেইকাৰণে গুচি আহিলো। আচলতে সেই পাপৰিয়েও সুধি আছিলে যে তোমাৰ কথা। কি পাপৰিয়ে মোৰ কথা সুধিছে? তাই তাই ভালনে? তাই ভালে আছেতো? পাপৰিয়ে সদায় সুধি থাকে, গম পাইছে তোমাৰ কথা। তাইয়ে তত দিয়া নাই খবৰ এটা ল'বলৈ, গম পাইছে আৰু এই ছিটুৱেশ্যনবোৰ কেনেকুৱা হৈছে, সেইটো কাৰণে আহিব পৰা নাছিলোঁ বুজিছা। তুমি বেয়া চেয়া পাই নাথাকিবা দেই, এতিয়া আৰু অলপ ভাল পাইছেনে? কি পাপৰিয়ে মোৰ কথা সুধিছে? তাই মানে মোক পাহৰি যোৱা নাই। পাইছোঁ পাইছোঁ, আপোনালোকে যদি কয় আৰু তেনেহ'লে মই সুস্থ হৈছোঁ যেতিয়া আৰু বিয়াখন আগবঢ়াব পাৰিম, গম পাইছে? ৰক্ষা, আমাক যে তেওঁ ভুল বুজা নাই। বিয়াৰ কথা ক'লে যে মই আকৌ মনে মনে ভয়ে কৰিছিলোঁ, এই মাকজনীৰ ব্যৱহাৰ যিহে দেখিলোঁ প্ৰথমতে। ৰক্ষা প্ৰভু, চকু মেলি চালা আৰু। বাৰু এতিয়া অলপ ৰিকভাৰ হৈছা? হৈছোঁ হৈছোঁ, এতিয়া আৰু পাপৰিৰ কথা শুনিতো আৰু একেবাৰে ৰিকভাৰ হৈয়ে গ'লোঁ। নহয় মানে ভাল পাইছোঁ কৈছোঁ, মানে বডিটোত পানী জমা হৈ গৈছিলেতো, সেইবাবে মানে অলপ ৰিকভাৰ হওঁতে টাইম লাগিলে। গোটেই বডিটোত পানী সোমাই গৈছিলে, মানুহটো একেবাৰে ফুলি গৈছিলোঁ। পানী জমা হৈ গৈছিলে কি? এতিয়া পানীখিনি কি অপাৰেশ্যন চপাৰেশ্যন কৰি উলিয়ালে নেকি? বাইদেউ কিনো আকৌ আমি নিচিনা কথা কৈছোঁ, নাজানো কাৰণেহে কৈছোঁ কিবা, পিছত সেই কেলে পুলিচকে চোৱা নাই জানো, ভয়ে খালোঁ হেৰু, খবৰ খাতি তেনেকৈ লোৱা নহ'লেই নহয়, এইবোৰ মেডিকেল চেডিকেলৰ কথা ভালকৈ নাজানোচোন। বাৰু দৰৱ পাতিবোৰ ভালকৈ ল'বা, ভালকৈ খোৱা বোৱা কৰি থাকিবা, আমি বাহিৰত গৈ মাৰ লগত কথা পাতোঁগৈ, তুমি ৰেষ্ট লোৱা অলপ। ঠিক আছে আণ্টি, মই ভালে আছোঁ বুলি পাপৰিক ক'ব। বাৰু বাৰু দিয়া, নিশ্চয় ক'ম। আৰু তুমি চিন্তা কৰি নাথাকিবা, এইবাৰ বিয়াখন সোনকালে হ'ব, তুমি সুস্থ হৈছাই যেতিয়া আৰু চিন্তা নাই আৰু। হয় হয়, মই প্ৰায় ভাল হ'লোঁ আৰু, চিন্তা কৰিব নালাগে এইবোৰ। মই সুস্থ হৈছোগৈ আৰু লাহে লাহে, আপোনালোক বাৰু ভালকৈ আছেনে? এই ক'ভিড ছিটুৱেশ্যনত আপোনালোক ছেফলি থাকিব, বাহিৰলৈ ওলাই গ'লে মাস্ক নিপিন্ধাকৈ কেতিয়াও ওলাই নাযাব। মই ভাবিছিলোঁ পাপৰি মোক পাহৰি গৈছে, কিন্তু পাপৰি মোক পাহৰি যোৱা নাই, আপোনালোকে বাৰু মোক পাহৰি গ'ল নেকি? মই আকৌ ঘূৰি আহিছোঁ, আৰু মোৰ বিয়াখন পাপৰিৰ লগত হ'বগৈ নে নাই তাক জানিবলৈ আপুনি মোৰ লগত কানেক্ট হৈ থাকিব। কানেক্ট হৈ থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো বজাবলৈ একদম নাপাহৰিব। যদিহে চেনেলটো অলৰেডি ছাবস্ক্ৰাইব কৰি থৈছে তেনেহ'লে বহুত বহুত ধন্যবাদ, আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰিবলৈ নাপাহৰিব, কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগিল।